হেল্ল' বন্ধু, কাৰেণ্ট আছামলৈ স্বাগতম। আপোনালোকক আজি মই এজোপা সাঁচি গছ দেখুৱাই আছোঁ। চাওক, এই সাঁচি গছজোপাৰ ক'তো এটাও ফুটি নাই, ক'তো অকণো মাল থকাৰ কোনো চিন নাই। কিন্তু মই অনুমান কৰিছোঁ যে এই গছজোপাৰ ভিতৰত কিন্তু মাল আছে। সেয়ে প্ৰমাণ কৰি চাবৰ কাৰণে মই আজি এই গছজোপা কাটি পেলালোঁ। এইজোপা চাওক, মই গছডাল কাটি পেলাই থৈছোঁ। এইডাল কিন্তু ওখ, প্ৰায় 16 ফুট হৈছিলে। কিন্তু এই গছডাল মই এইকাৰণে কাটি পেলালোঁ যে বহুত বেপাৰীয়ে কয় যে এই গছজোপাত মাল নাই, কোনো দাগ নাই, কোনো ফুটি নাই, কোনো স্পট নাই বা কোনো ঘাপ নাই, ইত্যাদি ইত্যাদি কথা কৈ থাকে। কিন্তু যেতিয়া তেওঁলোকক এজোপা ভাল গছ বিকা যায়, তাৰ লগত কিন্তু এনেকুৱা পুলিবিলাক তেওঁলোকে এইডোখৰো লৈ যাওঁ বুলি লৈ যায়। ঠিক আছে, এতিয়া মই নিজেই প্ৰমাণ কৰি চাম এই গছজোপাত মাল আছেনে নাই। আৰু যদি এই গছজোপাত মাল আছে, মই তেতিয়া আপোনালোকক আকৌ ভিডিঅ'ত দেখুৱাম। যদি মাল নাই, তেতিয়াও মই আপোনালোকক পিছৰ ভিডিঅ'টোত দেখুৱাবলৈ যত্ন কৰিম। আজি ভিডিঅ'টো ইমানেই। আপোনালোকেও চাই থাকক কেনেকৈ এই গছজোপাত মই কি কৰিব পাৰোঁ। হেল্ল' বন্ধু, আপোনালোকে ভাবিছে চাগে ইমান সুন্দৰ গছপুলিটো কাটি পেলালে, কাটিবই লাগিব। কাৰণ আপোনালোককে মই বহুত কথা কৈ আছোঁ, কাৰণ মই এনেই ক'লে নহ'ব, সঁচা সঁচি কথা ক'ব লাগিব, যিটো কথাৰ পৰা আপোনালোক উপকৃত হয়। আৰু সেই সঁচা কথাখিনি ক'বৰ কাৰণে মই বহুত পৰীক্ষা নিৰীক্ষা কৰিবলগীয়া হয় এই সব প্ৰকাণ্ড গছপুলি। এতিয়া চাওক, মোৰ ভিডিঅ'বিলাক চাই বহুত মানুহে মোৰ ফোন নম্বৰ বিচাৰে, বা গছজোপা আছে বুলি কয়, বহুত গছ আছে বুলি কয়, বিক্ৰীম বুলি কয়, গ্ৰাহক বিচাৰে। সেইখিনি কিন্তু মই আপোনালোকক দিবলৈ অপাৰগ, কাৰণ মই কোনো সাঁচি গছ নিকিনো, মই মাত্ৰ বিক্ৰীয়ে কৰোঁ। আৰু মোৰ হাতত মানুহ আছে, কিন্তু মই পঠিয়াব নোৱাৰোঁ, কাৰণ সেইখিনি বেপাৰী নিজেই যাব। আপোনাৰ গাঁৱত যদি সাঁচি গছ থাকে, আপোনাৰ নগৰতেই হওক, চহৰতেই হওক, য'তেই হওক যদি থাকে, তেওঁলোক যাব। কিন্তু এজোপা বা দুজোপা গছ আনিবলৈ তেওঁলোক নাযায়, কাৰণ ইয়াৰ পৰা ধৰক 20 কিলোমিটাৰ বা 25 কিলোমিটাৰ গৈ যদি গছ এজোপা আনিব নোৱাৰে, তেতিয়াহ'লে তেখেতসকলৰ বহুত লোকচান হয়। কাৰণ তেওঁলোকে নিৰ্দিষ্ট কিছুমান জেগালৈ যায়, আৰু তেওঁলোক গ'লেই গছ কাটিবলৈ পায়েই আৰু লাভৱান হয়। গতিকে আপোনালোকে এইটো নাভাবিব যে মই সাঁচিৰ কোনো ব্যৱসায় কৰোঁ। মই সাঁচিৰ ব্যৱসায় নকৰোঁ, মই সাঁচি গছ নিকিনো, মই মাত্ৰ আপোনালোকক 2 এটা দিহা পৰামৰ্শ দিব পাৰোঁ। আৰু মই নিজেও এজন ভাল সাঁচি খেতিয়ক বুলি নকওঁ, কিন্তু সাঁচি খেতি মই কৰিছোঁ। হেল্ল' বন্ধু, ভুল হ'লে ক্ষমা কৰিব, অসন্তোষ নকৰিব, বেয়া নাপাব কথাখিনি কোৱাৰ বাবে। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।